উভতিছো বাতৰি মাজলৈ। ফেব্ৰুৱাৰীত ঘোষণা হ'ব এডিআৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল। দহ মেত দিয়া হ'ব এডিআৰৰ নিযুক্তি পত্ৰ। এই কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অন্ত পৰিল ৰাজ্য চৰকাৰৰ অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাৰ। দেওবাৰে কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত অনুষ্ঠিত হ'ল চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা। ইতিমধ্যে তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাও সম্পন্ন হৈ গৈছে। ৪২টা বিভাগৰ বাবে অনুষ্ঠিত হোৱা নিযুক্তি পৰীক্ষা সফলতাৰে সমাপ্ত হোৱাৰ পাছত মুখ্যমন্ত্ৰীৰ ঘোষণা, অহা বছৰ অৰ্থাৎ ২০২৫ চনৰ ফেব্ৰুৱাৰীত ঘোষণা হ'ব এডিআৰৰ ফলাফল। ফেব্ৰুৱাৰীত ফলাফল ঘোষণাৰ পিছতে দহ মেত দিয়া হ'ব উত্তীৰ্ণ প্ৰাৰ্থীসকলক নিযুক্তি। আৰু আমি চেষ্টা কৰিম যাতে ফেব্ৰুৱাৰী মাহত আমি দুইটা পৰীক্ষাৰ ৰিজাল্ট একেলগে আমি দিব পাৰোঁ। দহ মেত আমি ৩৫,০০০ চাকৰি আমি দিম, এডুকেশ্যন ডিপাৰ্টমেণ্ট, পুলিচ, গতিকে এডিআৰ। ইয়াৰ পিছত এডিআৰ এটা অৰেলো আছে, এটা পোষ্টৰ বিপৰীতে দুজন পাছ কৰিব, গতিকে তাৰ পিছত তেওঁলোকৰ এটা মৌখিক পৰীক্ষাও আছে, স্কিলো আছে, গতিকে গোটেই প্ৰক্ৰিয়াটো কৰোঁতে কৰোঁতে আমি দহ মেলৈকে লৈ যাব খুজিছোঁ, যাতে দহ মেত গভৰ্ণমেণ্টৰ চতুৰ্থ বছৰ হওঁতে আমি ৩০-৩৫,০০০ আৰু চাকৰি দিব পাৰোঁ। ৰাজ্যৰ মুঠ ১,৪৮৪টা কেন্দ্ৰত অনুষ্ঠিত চতুৰ্থ বৰ্গৰ পৰীক্ষাত প্ৰায় ১৪,০০০ পৰীক্ষাৰ্থী অৱতীৰ্ণ হয়। আগবেলা আৰু পাছবেলা দুটা ভাগত ৰাজ্যৰ ৪২টা বিভাগত খালী হৈ থকা ৫,০২৩টা পদৰ বাবে অনুষ্ঠিত হ'ল পৰীক্ষা। পূৰ্বৰ পৰীক্ষাৰ দৰে এইবাৰো পৰীক্ষা কেন্দ্ৰত সোমোৱাৰ আগমুহূৰ্তত প্ৰাৰ্থীসকলক চলোৱা হ'ল তন্ন তন্নকৈ তালাচী। চিচিটিভিৰ নিৰীক্ষণত হ'ল এই নিযুক্তি পৰীক্ষা। ২০২৪ বৰ্ষৰ নিযুক্তি পৰীক্ষাৰ অন্ত পৰাৰ লগে লগে চাকৰি প্ৰত্যাশীসকলৰ বাবে মুখ্যমন্ত্ৰীয়ে দিলে এটা সুখবৰ। আগন্তুক সময়ত ৰাজ্য চৰকাৰে নতুনকৈ ১৫,০০০ চৰকাৰী চাকৰিৰ বিজ্ঞাপন প্ৰকাশ কৰিব। দহ মেত গভৰ্ণমেণ্টৰ চতুৰ্থ বছৰ হওঁতে আমি ৩০-৩৫,০০০ আৰু চাকৰি দিব পাৰোঁ, আৰু প্ৰতিশ্ৰুতিমতে আৰু ১৫,০০০ পদ আমি তেতিয়া বিজ্ঞাপনো মুকলি কৰি দিম। পূৰ্বে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ দৰেই ১,০০,০০০ নিযুক্তিৰ অংশস্বৰূপে চৰকাৰে দিব এইসমূহ নতুন পদত নিযুক্তি। মুখ্যমন্ত্ৰীৰ এই ঘোষণাই ৰাজ্যৰ লাখ লাখ নিবনুৱালৈ কঢ়িয়াইছে আশাৰ বতৰা। বলেন ভট্টাচাৰ্যৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাত উন্মোচিত ৰাজ্যৰ নিবনুৱা সমস্যাৰ ভয়াৱহ ছবি। অষ্টম আৰু দশম উত্তীৰ্ণ পৰীক্ষাত অৱতীৰ্ণ হ'ল নিবনুৱা সমস্যাই গ্ৰাস কৰা ৰাজ্যৰ বহু উচ্চ শিক্ষিত নিবনুৱা। স্নাতক স্নাতকোত্তৰ উত্তীৰ্ণ প্ৰাৰ্থী পৰীক্ষাত বহাত কম শিক্ষিত প্ৰাৰ্থীৰ সপোন থানবান হোৱাৰ আশংকা এতিয়া দেখা দিছে। প্ৰয়োজনীয় অৰ্হতা অষ্টম আৰু দশম শ্ৰেণী উত্তীৰ্ণ পৰীক্ষাৰ্থী আহিছে স্নাতক আৰু স্নাতকোত্তৰ উত্তীৰ্ণ। অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাত উন্মোচিত ৰাজ্যৰ নিবনুৱাৰ ভয়াৱহ ছবি। এফালে ভৱিষ্যত সুৰক্ষা বিচাৰি উচ্চ শিক্ষিত নিবনুৱাই চতুৰ্থ বৰ্গৰ চাকৰি কৰিবলৈও কুণ্ঠাবোধ কৰা নাই, আনফালে চতুৰ্থ বৰ্গৰ পৰীক্ষাত উচ্চ শিক্ষিত প্ৰাৰ্থীৰ ভিৰে কম শিক্ষিত প্ৰাৰ্থীৰ সপোন থানবান কৰাৰ উপক্ৰম হৈছে। অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাত স্পষ্ট হৈছে ৰাজ্যৰ লাখ লাখ নিবনুৱাৰ এই বিড়ম্বনা। অনুষ্ঠিত হোৱা চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাত বহিল ফাইলত উচ্চ শিক্ষিতৰ প্ৰমাণ পত্ৰ থকা বহু প্ৰাৰ্থী, কোনোবাজন স্নাতক, কোনোবাজন আকৌ স্নাতকোত্তৰ অথবা উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ। পিছে তাৰ পিছতো এইসকল প্ৰাৰ্থীৰ লক্ষ্য চতুৰ্থ বৰ্গৰ অষ্টম দশম উত্তীৰ্ণৰ অৰ্হতাৰ চাকৰি। চতুৰ্থ বৰ্গত পৰীক্ষা দিবলৈ অহা প্ৰাৰ্থীৰ বহুজনে বহিছে আকৌ তৃতীয় বৰ্গৰ পৰীক্ষাটো। আগতে দিছে পৰীক্ষা পৰীক্ষা
থার্ড গেট ফোর্থ গেট কি থার্ড গেট যেহেতু ফোর্থ গেট দিয়ে আছে আগতেও দিছে না থার্ড গেট ফোর্থ গেট কিনা আর আজি দিছে পিছে এয়া কিদরে সম্ভব তৃতীয় চতুর্থ বর্গর চাকরির রাজ্য সরকারে প্রকাশ করেছিল পৃথক পৃথক দুটা বিজ্ঞাপন দুটা বিজ্ঞাপনত পৃথক আছিল প্রার্থীর অর্হতা বিগত বর্ষর এডিআরিটো চতুর্থ বর্গর চাকরিত এনে একাংশ উচ্চ শিক্ষিত প্রার্থীর বঞ্চিত হয়েছিল বিজ্ঞাপনে নির্ধারণ করা অর্হতার প্রার্থী একেদরেই উচ্চ শিক্ষিত একাংশ প্রার্থী চতুর্থ বর্গর পদত বাছনি হওয়ার পিছত যোগদান নকৰাৰ বাবে খালি হৈ ৰৈছিল বহু পদ এইবারও তেনে পরিস্থিতি হওয়ারে সম্ভাবনা প্রবল তেনে নহবলৈ এইবার এডিআরির বিজ্ঞাপনত আছিল স্পষ্ট নির্দেশনা চতুর্থ বর্গর বাবে উচ্চ অর্হতা সম্পন্ন প্রার্থীর আবেদন গ্রহণ করা নাছিল ইমানৰ পিছতো একাংশই উলিয়াই ললে বক্রপথ অভিযোগ মতে নিয়োগ বিনিময় কেন্দ্রের চকুত ধুলি দি একাংশ প্রার্থী উলিয়াইছে দুটা নিয়োগ পঞ্জীয়ন নম্বর এটা পঞ্জীয়ন অনুসরি উচ্চ শিক্ষিত একজন প্রার্থী আনটো পঞ্জীয়ন অনুসরি কম শিক্ষিত এনে কৌশল অবলম্বন করে একাংশ বহিল চতুর্থ বর্গর পরীক্ষা ইয়ার ফলত উচ্চ শিক্ষিত প্রার্থীর প্রয়োভরত অষ্টম দশম শ্রেণী উত্তীর্ণই নিযুক্তি পাওয়া কঠিন হয়ে পড়েছে সমান্তরালক কম অর্হতার প্রার্থীর থাকা পদত উচ্চ শিক্ষিত হেতা ওপরা লগা কাণ্ডই উন্মোচন করেছে রাজ্যের নিবন সমস্যার ভয়াবহতা ভিডিও জার্নেলিষ্ট অঞ্জনের সহযোগত প্রিয়বত গগৈ আর বলেন ভট্টাচার্যর রিপোর্ট নিউজ 18 নর্থ ইস্ট দীপাবলীর প্রাক্ষণত রাজ্যের সরকারি কর্মচারীলে আহিল এটা ভাল খবর কেন্দ্রীয় সরকারের অবহারত রাজ্যের সরকারি কর্মচারী লাভ করব মরগিয়া বানস আনহাতে দীপাবলী উপলক্ষে 28 অক্টোবরের পর সরকারি কর্মচারী লাভ করব দরমহা দীপাবলীর প্রাক্ষণত রাজ্যের সরকারি কর্মচারীলৈ ভাল খবর তিনি শতাংশ বাড়িল রাজ্য সরকারের কর্মচারীর মরগিয়া বানস 50% পর 53% বৃদ্ধি হল মরগিয়া বানস এটিয়ারপর কেন্দ্রীয় সরকারের সমাহারত রাজ্য সরকারি কর্মচারী লাভ করব মরগিয়া আগন্তুক ডিসেম্বর মাহর দরমহার সৈতে সরকারি কর্মচারী লাভ করব বর্ধিত হারত মরগিয়া বানস জুলাই মাহর পর কার্যকরী হব বর্ধিত মরগিয়া বানস 4 মাহৰ বকেয়া বা লাভ কৰিব কৰ্মচাৰীসকলে 50% পাই আছিলে আজি 1 ডিচেম্বৰৰ দৰমহাৰ লগত তেওঁলোকে 53% দিয়ে পাব অৰ্থাৎ 3% তেওঁলোকে দিয়ে পাব আৰু এই দিয়েটো জুলাই মাহৰ পৰা কাৰ্যকৰী হ'ব তাৰ ফলত 4 মাহৰ তেওঁলোকে বকেয়া পাব কেন্দ্রীয় সরকারের কর্মচারীরও দিয়ে 53% আজিরপর আমার কর্মচারীরও দিয়ে 53% হবগৈ 3% আমি এনহেন্স করছো একে সময়তে এবার দীপাবলী উপলক্ষে 28 অক্টোবরের পর সরকারি কর্মচারী পাব দরমহা যেহেতু 31 অক্টোবর আর 1 নভেম্বরত দীপাবলী উৎসব সেয়ে সরকারে আগতীয় দরমহা দিয়ার করেছে ব্যবস্থা এই ঘোষণা করেছে রাজ্যের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় দরমহাটো অহাকালির পৰা লব পাৰিব দীপাবলীর কারণে নর্মেলি আমি যেটো 1 তারিখে দরমহা দিও আমি দরমহাটো এবার 3 দিন আগৰ পৰা দিম অর্থাৎ অহাকালির পৰা দিম যাতে দীপাবলীর আগত তেওঁলোকে কর্মচারীসকলে দরমহাটো লব পাৰিব রাজ্যের সরকারি কর্মচারী সমান্তরালক নিবন যুবক যুবতীলৈকো শর্মা সরকারের কেবিনেটর ভাল খবর এডিআরি পরীক্ষা সুকলমে হয়ে যাওয়ার পিছত অহাবর্ষর প্রথম ভাগতেই রাজ্য নতুনক প্রকাশ হব 15,000 নতুন পদর বিজ্ঞাপন 10 মেত গভর্নমেন্টের চতুর্থ বছর হওঁতে আমি 30-35,000 আরো চাকরি দিব পারো আর প্রতিশ্রুতি মতে আরো 15,000 পদ আমি তেতিয়া বিজ্ঞাপনও মুক্তি করে দিই রাজ্য সরকারের কেবিনেটত চাহ বাগিচার শ্রমিক কর্মচারীর বাবে আছে ভাল খবর এতিয়াৰ পৰা প্ৰতিগৰাকী চাহ বাগিচাৰ শ্ৰমিক কৰ্মচাৰী থাকিব পি এফৰ সুবিধা
যিটো পূৰ্বে 15,000 টকাৰ তলত লাভ কৰা শ্ৰমিক কৰ্মচাৰীৰ নাছিল পি এফৰ সুবিধা। ইয়াৰ লগতে ৰাজ্য চৰকাৰৰ কেবিনেটৰ ৰাজ্যৰ চৰকাৰী ঔষধ ক্ৰয় কৰিবলৈ 175 কোটি টকাৰ কেবিনেট অনুমোদন, নুমলিগৈ ৰিফাইনেৰীলৈ 205 কোটি টকা চৰকাৰী বিনিয়োগৰ সিদ্ধান্ত। কেমেৰা পাৰ্চন অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্য, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। শ্ৰীমন্ত ফাউণ্ডেশ্যন ফৰ কালচাৰ এণ্ড ছচাইটিৰ উদ্যোগত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ ডঃ বাণীকান্ত কাকতি প্ৰেক্ষাগৃহত বিশেষ অনুষ্ঠান। সমাজৰ বিভিন্ন ক্ষেত্ৰত অৱদান আগবঢ়োৱা বিশিষ্ট ব্যক্তিসকলৰ সন্মান প্ৰদানৰ লক্ষ্যৰে বৰেণ্য শীৰ্ষক এক অভিনৱ ধাৰাবাহিক অনুষ্ঠানৰ আয়োজন কৰা হয়। ইতিমধ্যে এই অনুষ্ঠানৰ পৰ্ব এক সফলতাৰে সম্পন্ন হৈছে। এইবাৰ বৰেণ্য পৰ্ব দুইলৈ ভাস্কৰ্য শিল্পী বীৰেণ সিংহক মধ্যমণি হিচাপে আমন্ত্ৰণ জনোৱা হৈছে। অনুষ্ঠানত বিশিষ্ট শিল্পীগৰাকীৰ জীৱন আৰু কৃতি সম্পৰ্কে আলোকপাত কৰে বিশিষ্ট কলা সমালোচক লেখক জ্যোতি খাটনিয়াৰে। একেটা অনুষ্ঠানতে বৰেণ্য শিল্পীগৰাকীক সম্বৰ্ধনা জ্ঞাপনৰ লগতে তেখেতৰ সৈতে মত বিনিময় কৰা হয়। মত বিনিময় কাৰ্যসূচীৰ আধাৰে শ্ৰীমন্ত ফাউণ্ডেশ্যনৰ পৰিচালন ন্যায়ৰক্ষী ভাস্কৰ জ্যোতি মহন্তই আমি বৰেণ্য বুলি এটা শিতান আৰম্ভ কৰিছোঁ। আমি কেইমাহমানৰ আগতে ডক্টৰ প্ৰদীপ জ্যোতি মহন্ত, বৈষ্ণৱ সাহিত্যৰ বিদগ্ধ এজন পণ্ডিত, তেখেতক আমি মধ্যমণি হিচাপে গণ্য কৰি এটা অনুষ্ঠান কৰিছিলোঁ। এতিয়া আজিৰ দিনটোত আমি আমাৰ চিত্ৰশিল্পী ভাস্কৰ্য শিল্পী বীৰেণ সিংহ ডাঙৰীয়াকে মধ্যমণি হিচাপে বৰেণ্য দ্বিতীয় পৰ্বটো আমি আজি কৰিছোঁ। চামগুৰিত বিজেপিৰ বিশাল পদযাত্ৰা। মোৱামাৰীৰ পৰা শিৱস্থানলৈ উলিওৱা সমদলত বিজেপিৰ প্ৰাৰ্থী দীপলু ৰঞ্জন শৰ্মা, বিধায়ক জিতু গোস্বামী আৰু বিজেপি নেতা সুৰেশ বৰাই অংশগ্ৰহণ কৰে। সমদলত শ শ বিজেপি কৰ্মী সমৰ্থকে অংশগ্ৰহণ কৰে। চামগুৰিত ৰাইজৰ উৎসাহত উৎফুল্লিত হৈ পৰে দীপলু ৰঞ্জন শৰ্মা। ৰকিবুল হুছেইনকো তীব্ৰ কটাক্ষ কৰে প্ৰাৰ্থীগৰাকীয়ে। Coming up, presented by Italian olive oil aru bhejhajor gunere samriddha Jack olive oil body oil. Khontek pisote desh bidesh totha rajyor 100ta khobor loi druto sambad.